জাতি আমাৰ, ভাষা আমাৰ, সংস্কৃতি আমাৰ, কৃষ্টি আমাৰ, এই শ্লোগানেৰে এজন যুৱকে এতিয়া জেনেছে হৃদয়। অসমীয়া লোকবাদ্যৰ সাধনাত ব্ৰতী এইজন হৈছে পাৰ্থপ্ৰতিম নেওগ। শৈক্ষিক তথা সাংস্কৃতিক নগৰীৰূপে খ্যাত যোৰহাটৰ এইজন যুৱকে লোকবাদ্যৰ ক্ষেত্ৰখনত আনিছে আশাৰ বতৰা। ঢোল, পেঁপা, গগনা, সুতুলি, টকাকে আদি কৰি তেওঁ অসমীয়া লোকবাদ্যৰ প্ৰায় প্ৰত্যেকটোৰেই ৰাখিছে সংৰক্ষণ। শেহতীয়াকৈ সাজি উলিয়াইছে আটাইতকৈ দীঘল পেঁপাটো। পাৰ্থপ্ৰতিম নেওগে আৰম্ভ কৰিছে বাহী নামেৰে এক লোকবাদ্য প্ৰশিক্ষণ কেন্দ্ৰ, য'ত ইচ্ছুকসকলে লোকবাদ্যৰ জ্ঞান আহৰণ তথা ব্যৱহাৰ সম্পৰ্কে শুদ্ধ শিক্ষা গ্ৰহণ কৰিব পাৰে। আছে এটি সংগ্ৰহালয় য'ত তেওঁ ৰাখিছে বৰ্তমানে প্ৰায় লুপ্তপ্ৰায় বহুকেইপদ সামগ্ৰী। অসমীয়া লোকবাদ্যৰ জগতখনৰ প্ৰতি আকৰ্ষিত হৈ লোক সংস্কৃতিক জীয়াই ৰাখিবলৈ উঠি অহা প্ৰজন্মকো আহ্বান জনাই পাৰ্থপ্ৰতিম নেওগে। ভাষা সংস্কৃতিৰে চহকী অসমৰ সমলসমূহ জীয়াই ৰখাৰ বাহিৰ এই যাত্ৰা সফল হওক। হয়, নমস্কাৰ, মোৰ নাম শ্ৰী পাৰ্থপ্ৰতিম নেওগ আৰু আপোনালোকক আগতীয়াকৈ ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ। আমি আচলতে জাতি আমাৰ, ভাষা আমাৰ, বাদ্য আমাৰ, কৃষ্টি আমাৰ, সংস্কৃতি আমাৰ, জীয়াই ৰখাৰ দায়িত্ব আমাৰ হয়। আমি সেইকাৰণে বাৰ মাহে আচলতে উৰেটো দিন ৰাতি একাকাৰ কৰি আমি কষ্ট কৰোঁ আমাৰ থলুৱা লোকবাদ্যসমূহ জীয়াই ৰখাৰ স্বাৰ্থত, আৰু এনেদৰে আমি আচলতে বিপণীৰ ব্যৱস্থা কৰোঁ যাতে আমাৰ অসমীয়া ৰাইজসকলক আমি লগ পাওঁ। আৰু যিহেতু বিৰিখেও আচলতে গছৰ পাত সলাইছে, ন কুঁহিপাত ওলাইছে, আৰু কুলিকেটিৰ কি মিঠা মাতত আছে বহাগো আহিছে, আৰু সেই মিঠা মাতত আচলতে অসমৰ চৌদিশে ঢোল পেঁপাৰ ৰজন জনাই উঠিছে, আৰু সেই পৰিৱেশত আমিও বাদ্যসমূহ ৰাইজৰ আগলৈ লৈ আহিছোঁ। আৰু এনেকৈ এনেদৰে বিপণী দিয়াৰ লগতে আমি বাদ্যসমূহ যাতে তেওঁলোকে সকলোৱে অতি সোনকালে আচলতে সুলভ মূল্যত পাব পাৰে সেই ব্যৱস্থা কৰিছোঁ। আৰু ইয়াৰ ৰাইজ আহিছে, ৰাইজে বাদ্যসমূহ ক্ৰয় কৰিছে। আৰু হয় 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 আচলতে সৰুৰ পৰাই অসমীয়া হিচাপে প্ৰাণত তেজত বিহুটো আছেই, আৰু এক মোক নিজৰে অভাৱ আছিলে, পেপাৰ এটা কিনাৰ বাবে অৰ্থৰ অভাৱ আছিলে, তেতিয়াৰ পৰাই আচলতে এই যুঁজখন আৰম্ভ হৈছিলে। আৰু গোটেই জীৱনটো আচলতে সহস্ৰ সংগ্ৰাম কৰিছোঁ বাদ্যখিনি জীয়াই ৰখাৰ স্বাৰ্থত। আৰু আমাৰ বহুত থলুৱা লোকবাদ্য আছে, আৰু অসমত আচলতে বিভিন্ন জাতি জনগোষ্ঠীয়ে বসবাস কৰে, আৰু সকলোৱে মিলি এটা সন্মিলিতভাৱে এটা অসমীয়া জাতি, আৰু প্ৰত্যেকটো জাতিৰে আচলতে নিজস্ব কিছুমান থলুৱা লোকবাদ্য থাকে, আৰু সেই থলুৱা লোকবাদ্যসমূহ ৰাইজে বহুতে চিনিও নাপায়। আমি সেইবাবে চিনি পাবৰ বাবে আমি বাহী নামেৰে এখন স্কুল খুলিছিলোঁ আৰু এটা মিউজিয়ামো আমি প্ৰতিষ্ঠা কৰিছোঁ। আৰু আমি উঠি অহা প্ৰজন্মক আচলতে ন শিকাৰুসকলক আমি আমাৰ থলুৱা লোকবাদ্যৰ প্ৰতি আকৰ্ষিত কৰিছোঁ, আৰু তেনেকুৱা ধৰণৰ কিছুমান বাদ্যও নিৰ্মাণ কৰিছোঁ, আৰু সৰুৰ পৰাই আচলতে এই যাত্ৰা আৰম্ভ হৈ আছে। হয় হয় আচলতে ইয়াত সকলোখিনি বাদ্যযন্ত্ৰ অনা নাই, বিহুৰ যিহেতু বিহুৰ প্ৰাকখন আৰু বিহুৰ লগত জড়িত বাদ্যযন্ত্ৰখিনিয়ে বেছিভাগ ইয়াত আছে। ঢোল আছে, পেঁপা আছে, গগনা আছে, সুতুলি আছে, আৰু যিমানখিনি দেখিছে মোৰ সকলোখিনি আচলতে মিউজিয়ামত আছে। আৰু এটা দেখিছে, এইটো অসমৰ আটাইতকৈ দীঘল বাঁহৰ পেঁপা হয়, আৰু এইটো মই আচলতে উঠি অহা প্ৰজন্মক আকৰ্ষণ কৰিবৰ বাবে নিৰ্মাণ কৰিছিলোঁ। আৰু এইটো 15 ফুট দৈৰ্ঘ্যৰ দীঘল হয়, আৰু এইখিনিতো মেথুনৰ শিং হয়, এনেকুৱা শিঙো পাবলৈ আচলতে দিগদাৰ হয়, এনেকুৱা শিঙো মেথুনৰ শিঙত বনাইছোঁ। আৰু ঘৰত আছে, আৰু আমাৰ মিউজিয়ামত আছে, ছাগলী শিঙৰ আছে, গৰু শিঙৰ আছে, ইয়াকৰ আছে, মেথুনৰ পৰা ধৰি সকলোখিনি শিঙৰ আছে। আৰু বাকী ইয়াত যিখিনি আছে ৰাইজে জানেই, আৰু এইটোৱে হেৰাই গৈছিলে, একতাৰা হয়, এখন মই সংৰক্ষণ কৰিবৰ বাবে চেষ্টা কৰিছোঁ। আচলতে এইটো আমাৰ জাতিলাও খোলাত আছিলে আগৰ দিনত, আৰু এইটো মই এটা কাঠত বনাবলৈ চেষ্টা কৰিছোঁ, আৰু ইয়াৰ বিভিন্ন ধৰণৰ প্ৰকাৰো থাকে ইয়াৰ। এইটো মই এবাৰ বজাই আপোনালোকক শুনাই দিছোঁ বাৰু, এইটো একতাৰা বুলি কয়, একতাৰা বুলি কয়। হয় হয়
প্ৰস্তুত কৰিবলৈ যথেষ্ট সংখ্যক তেনেকৈ বহু লোক নিয়োজিত হ'বলগীয়া হয়। বৰ্তমান সময়ত যিহেতু বজাৰত বিভিন্ন ধৰণৰ সামগ্ৰী উপলব্ধ, প্লাষ্টিকৰ পৰা থলুৱা কিছু সামগ্ৰীৰে এইসমূহ পাবলৈ নাই, আচলতে আপুৰুগীয়া সম্পদেৰে আপুনি নিৰ্মাণ কৰা হৈছে, অতীজতে যেনেকৈ নিৰ্মাণ কৰিছে, গতিকে বজাৰখনৰ কথা যদি মই আচলতে বজাৰ বুলি ক'বলৈ গ'লে আমাৰ যিখিনি সকলোখিনি আচলতে নিজৰ বাধ্য হয়, ৰাইজ আহে, ৰাইজে ক্ৰয় কৰে। আৰু আচলতে আমি যেতিয়া দুৰ্গা পূজা আহে, দুৰ্গা পূজাত আমাৰ ৰাইজৰ আচলতে যিটো ৰূপত আমি পুতলা কিনিবলৈ আগবাঢ়োঁ, কিন্তু সেই তাৰ আন বিপৰীতে আচলতে বিহুৰ সময়তহে বাদ্যসমূহ বিশেষকৈ বিক্ৰী হয়, কিন্তু তাৰ বিপৰীতে কিন্তু পশ্চিমীয়া লোক সংস্কৃতিৰ যিখিনি লোকবাদ্য সেইখিনি পশ্চিমীয়া বাদ্যৰ প্ৰতি আকৰ্ষিত বেছিকৈ হোৱাৰ দেখা পোৱা যায়। আমি আচলতে কেতিয়াও কোৱা নাই যে আপোনালোকে গীটাৰ নবজাব, তবলা নবজাব, আপোনালোকে গীটাৰ বজাওক, তবলা বজাওক, কিন্তু আমাৰ থলুৱা যিটো জাতীয় স্বাভিমান ঢোল, ঢোলটো আচলতে কান্ধত ল'ব লাগে। আৰু আমি যেতিয়ালৈকে আচলতে এটা জাতিৰ চিনাকি তেওঁলোকৰ সংস্কৃতি হয়, আৰু সেই সংস্কৃতিৰ গুৰি ধৰোঁতা হৈছে কেৱল মাত্ৰ এই থলুৱা লোকবাদ্যসমূহ, আমি আচলতে জীয়াই ৰাখিবই লাগিব সকলোৱে সন্মিলিতভাৱে। আমি আনৰ বাদ্যটো আচলতে আঁকোৱালি লওক, আনৰ বাদ্যটো আঁকোৱালি ল'ব মানা নকৰোঁ, কিন্তু তথাপিও আমাৰ নিজৰ জাতীয় স্বাভিমান ঢোলটো আচলতে কান্ধত তুলি ল'লে আমি আচলতে নিজৰ জাতিটো সময় সদায় জয়া অসম বুলি আমি আচলতে মুখেৰে নক'লোঁ, আমাৰ ক'ৰবাত নহয় ক'ৰবাত আমাৰ স্বকীয় বৈশিষ্ট্যটো আমি জীয়াই ৰাখিব। যুৱ প্ৰজন্মৰ বৰ্তমান সময়খিনিত আপুনি যিহেতু নৱপ্ৰজন্মৰ ব্যক্তি, গতিকে আমাৰ উঠি অহা প্ৰজন্মটো যিসকলে বৰ্তমান সময়ত এই থলুৱা বাদ্য বেছি সংস্কৃতিৰ প্ৰতি আকৰ্ষিত বহু সংখ্যকেই হৈছে, তেওঁলোকৰ প্ৰতি কি আপুনি বাৰ্তা দিব বিচাৰে? হয়, আচলতে মই বিশেষকৈ সকলোৰে বাবে ইমান ক'ব পৰা ব্যক্তি নহয়, তথাপি বাদ্যযন্ত্ৰ যিহৰ লগত যিহেতু লাগি থাকোঁ, উঠি অহা প্ৰজন্মৰ প্ৰতি এটাই আহ্বান যে তেওঁলোকে পশ্চিমীয়া লোক সংস্কৃতি বাদ্যৰ বিপৰীতে আমাৰ থলুৱা লোক সংস্কৃতিক আঁকোৱালি লওক, আৰু আমি আচলতে নিজৰ জাতিটো আমি জীয়াই ৰাখিব লাগিব, বাদ্যবোৰ আমি জীয়াই ৰাখিবই লাগিব। আমিয়ে যদি আচলতে জীয়াই নাৰাখোঁ আৰু আনে আমাৰ সংস্কৃতি কেতিয়াবা টানি লৈ গুচি যাব। আৰু আচলতে যিটো পেপা মহৰ শিঙৰ বুলি কোৱা হয়, পেপাৰ মহৰ শিঙৰটোহে বজাব। আজিকালি বজাৰত বহুদিনৰ আচলতে ইয়াৰ সকলোখিনি গোটেইখিনি যিমান দেখিছে চব মহৰ শিঙৰে হয়, আৰু কিছুমানে বনাইছে এম চিল দি বনাইছে বা কিবা দি বনাইছে, কিন্তু পেপা মহৰ শিঙৰ যিটো মাত হয় সেইটো মাতৰ সময়ত কোনো আচলতে বাদ্যই আচলতে মানে টিকিব নোৱাৰিব। হয় নিশ্চয় সকলোখিনি টন কৰি নাই, তথাপিও বজাই